সোণাৰী সমষ্টিৰ মানুহসকল নাগৰিকসকল ভোটাৰসকল তেওঁৰ তালিকাৰ অসমীয়া জাতিৰ হয়নে নহয় তাত বিজেপি ধৰাশায়ী হৈছে কংগ্ৰেছ জিকিছে যোৰহাট সমষ্টিত য'ত তেওঁ উঠিম উঠিম কৈ কালি আকৌ এতিয়া বলেনৰা শিলত পৰি নমস্কাৰ কৰাৰ দৰে তেওঁ এতিয়া নুঠো বুলি কৈছে তাত যোৰহাট সমষ্টিত বিজেপি হাৰিছে কংগ্ৰেছ জিকিছে তিৱা সমষ্টিত কংগ্ৰেছ জিকিছে বিজেপি হাৰিছে মৰিয়ানীত কংগ্ৰেছ জিকিছে বিজেপি হাৰিছে তিতাবৰত কংগ্ৰেছ জিকিছে বিজেপি হাৰিছে এটা সমষ্টিত অলপ ভোটত কংগ্ৰেছ আপোনাৰ পিছ পৰি আছে এইবাৰ গৌৰৱ গগৈ কোৱাৰ দৰে সকলোতকৈ অসমত তাত আমি জিকিম সেই কথাখিনি উত্তৰ প্ৰথমে গৌৰৱ গগৈ ডাঙৰীয়া জিকাৰ কথাটো যি কৈছিল হাৰিব বুলি সেইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তল পেলাবৰ কাৰণে বাৰে বাংকৰ কৰা কথাৰে মানুহক এটা দুৱলী কুঁৱলি পৰিৱেশৰ সৃষ্টি কৰিছে আৰু আপোনালোকেও সেইবিলাক কথা সুধিবলৈ আহিছে যাতে মই তেওঁৰ জালত ভৰি দিওঁ এইবাৰ তেওঁৰ জালততো ভৰি নিদিওঁৱে আমাৰ জালত তেওঁক ভৰি দিয়ে জপতিয়াই লওক কিমান ভোটত জিকিলোঁ হায়েষ্ট হয় এই প্ৰথম মই আপোনালোকৰ অমলেন্দু আৰু এই ধ্ৰুৱমুখত শুনিলোঁ কেতিয়াবা কয় ছেকেণ্ড কেতিয়াবা কয় থাৰ্ড আজি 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 মই পেপাৰ দেখাই দিম আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ তালিকাত ৰকিবুল হুছেইন কংগ্ৰেছৰ প্ৰাৰ্থী 10,12,000 ভোটত জিকি প্ৰথম হৈছে মই যে ৰকিবুল হুছেইন ছফ্ট অলপ আমাক আমাক নিদিয়ে নামটো কেতিয়াবা ছেকেণ্ড কেতিয়াবা থাৰ্ড প্ৰথম হৈছে এইটো সন্মিলিতভাৱে এটা বাৰ্তা অপশক্তিক নাশ কৰাৰ কাৰণে এটা বাৰ্তা এতিয়া মূল্যবোধৰ ৰাজনীতি হ'ব এতিয়া আপোনাৰ টুল টেক্সৰ কথাও উত্তৰ দিব লাগিব যে টুল টেক্সৰ আজি কিয় বঢ়ালে আপুনি ইমান শক্তিশালী আজিৰ তাৰিখত ভাৰতবৰ্ষত ক'তো পেট্ৰল ডিজেলৰ দাম বঢ়োৱা নাই কি কাৰণে আজি পেট্ৰল ডিজেলৰ দাম বঢ়োৱালে কিয় আপুনি কেঞ্চাৰৰ পৰা আদি কৰি বিভিন্ন ঔষধৰ দাম বঢ়ালে কি কাৰণে আপুনি লাইটৰ বিল বঢ়াই মানুহক তিতাকাহ খুৱাইছে সেই মূল্যবোধৰ সেই প্ৰমূল্যবোধৰ ৰাজনীতিৰ মুখ্যমন্ত্ৰী ডাঙৰে উত্তৰ দিয়ক আৰু আপোনালোককো মই অনুৰোধ কৰিম জিকা হাৰা আমাৰ হৈ গ'ল আজিৰ পৰা ৰাইজৰ পক্ষত থাকি ৰাইজৰ সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে বিৰোধী পক্ষ হিচাপে আমি যিখিনি কথা কওঁ অকণমান আপোনালোকে আমাক স্পেচ দিয়ক মই আপোনাক কৈছোঁ উত্থান হৈছে মই উত্থান হৈছে গোলাঘাট সমষ্টিত 10 দিনত তিৰকিয়ে 1,00,000 ভোট পাইছে আকৌ কৈছোঁ সৰুপথাৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীয়ে 1,00,000ৰ সমান পাইছে খুমটাই সমষ্টিত 1,00,000 ভোটৰ নিচিনাক পাইছে বিভিন্ন সমষ্টিত আপোনালোকে চাওক এইবিলাক মানে মূৰটো বালিত সোমোৱাই ভাবিছে গাটো দেখা নাই আহক এটা এটাকৈ উত্তৰ দিম প্ৰত্যেকটো সমষ্টিত কংগ্ৰেছৰ ভোট বাঢ়িছে প্ৰত্যেকটো ভোট সমষ্টিত মই বিজেপিৰ কথা নকওঁ হিমন্ত বিশ্বৰ ভোট কমিছে সোণাৰী সমষ্টিৰ মানুহসকল নাগৰিকসকল ভোটাৰসকল তেওঁৰ তালিকাৰ অসমীয়া জাতিৰ হয়নে নহয় তাত বিজেপি ধৰাশায়ী হৈছে কংগ্ৰেছ জিকিছে যোৰহাট সমষ্টিত য'ত তেওঁ উঠিম উঠিম কৈ কালি আকৌ এতিয়া বলেনৰা শিলত পৰি নমস্কাৰ কৰাৰ দৰে তেওঁ এতিয়া নুঠো বুলি কৈছে তাত যোৰহাট সমষ্টিত বিজেপি হাৰিছে কংগ্ৰেছ জিকিছে তিৱা সমষ্টিত কংগ্ৰেছ জিকিছে বিজেপি হাৰিছে মৰিয়ানীত কংগ্ৰেছ জিকিছে বিজেপি হাৰিছে তিতাবৰত কংগ্ৰেছ জিকিছে বিজেপি হাৰিছে এটা সমষ্টিত অলপ ভোটত কংগ্ৰেছ আপোনাৰ পিছ পৰি আছে এইবাৰ গৌৰৱ গগৈ কোৱাৰ দৰে সকলোতকৈ অসমত তাত আমি জিকিম সেই কথাখিনি উত্তৰ প্ৰথমে গৌৰৱ গগৈ ডাঙৰীয়া জিকাৰ কথাটো যি কৈছিল হাৰিব বুলি সেইটো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তল পেলাবৰ কাৰণে বাৰে বাংকৰ কৰা কথাৰে মানুহক এটা দুৱলী কুঁৱলি পৰিৱেশৰ সৃষ্টি কৰিছে আৰু আপোনালোকেও সেইবিলাক কথা সুধিবলৈ আহিছে যাতে মই তেওঁৰ জালত ভৰি দিওঁ এইবাৰ তেওঁৰ জালততো ভৰি নিদিওঁৱে আমাৰ জালত তেওঁক ভৰি দিয়ে জপতিয়াই লওক কিমান ভোটত জিকিলোঁ হায়েষ্ট হয় এই প্ৰথম মই আপোনালোকৰ অমলেন্দু আৰু এই ধ্ৰুৱমুখত শুনিলোঁ কেতিয়াবা কয় ছেকেণ্ড কেতিয়াবা কয় থাৰ্ড আজি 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 মই পেপাৰ দেখাই দিম আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ তালিকাত ৰকিবুল হুছেইন কংগ্ৰেছৰ প্ৰাৰ্থী 10,12,000 ভোটত জিকি প্ৰথম হৈছে মই যে ৰকিবুল হুছেইন ছফ্ট অলপ আমাক আমাক নিদিয়ে নামটো কেতিয়াবা ছেকেণ্ড কেতিয়াবা থাৰ্ড প্ৰথম হৈছে এইটো সন্মিলিতভাৱে এটা বাৰ্তা অপশক্তিক নাশ কৰাৰ কাৰণে এটা বাৰ্তা এতিয়া মূল্যবোধৰ ৰাজনীতি হ'ব এতিয়া আপোনাৰ টুল টেক্সৰ কথাও উত্তৰ দিব লাগিব যে টুল টেক্সৰ আজি কিয় বঢ়ালে আপুনি ইমান শক্তিশালী আজিৰ তাৰিখত ভাৰতবৰ্ষত ক'তো পেট্ৰল ডিজেলৰ দাম বঢ়োৱা নাই কি কাৰণে আজি পেট্ৰল ডিজেলৰ দাম বঢ়োৱালে কিয় আপুনি কেঞ্চাৰৰ পৰা আদি কৰি বিভিন্ন ঔষধৰ দাম বঢ়ালে কি কাৰণে আপুনি লাইটৰ বিল বঢ়াই মানুহক তিতাকাহ খুৱাইছে সেই মূল্যবোধৰ সেই প্ৰমূল্যবোধৰ ৰাজনীতিৰ মুখ্যমন্ত্ৰী ডাঙৰে উত্তৰ দিয়ক আৰু আপোনালোককো মই অনুৰোধ কৰিম জিকা হাৰা আমাৰ হৈ গ'ল আজিৰ পৰা ৰাইজৰ পক্ষত থাকি ৰাইজৰ সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে বিৰোধী পক্ষ হিচাপে আমি যিখিনি কথা কওঁ অকণমান আপোনালোকে আমাক স্পেচ দিয়ক মই আপোনাক কৈছোঁ উত্থান হৈছে
বট উত্থান হয়েছে গোলাঘাট সমষ্টির দশ দিনার তিরকিয়ে এক লাখ ভোট পাইছে আকো কইছো সরুপথার সমষ্টিত কংগ্রেস প্রার্থীয়ে এক লাখর সমান পাইছে খুমটাই সমষ্টিত এক লাখ ভোটর নিচিনাক পাইছে বিভিন্ন সমষ্টিত আপনাদের চাওক এবিল মানে মূরটা বালি সুমায় ভাবিছে গাটো দেখা নাই আহক এটা এটাকে উত্তর দিন প্রত্যেকটা সমষ্টিত কংগ্রেসের ভোট বাড়িছে প্রত্যেকটা ভোট সমষ্টিত মানে বিজেপির কথা নক হিমন্ত বিশ্বর ভোট কমিছে।